हेलो एवरीवन, वेलकम टू माय नेक्स्ट ब्लॉग। आज एकदम बहुत एक खतरनाक जगह आसो, खतरनाक मैं एकदम बहुत खतरनाक जीत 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 स्वर्ग नरक बोलो। इतना भिडिओ तो एकदम आरम्भर पर आरम्भ करूँ, इतना केनेकल एकदम फास्टर पर। आज आम ऊल्सो, आज आम एकदम भूटान बॉर्डर पिने जापिने गई गई कौत जाओ ठीक ना, नो डेस्टिनेशन, गई थकिम एकदम जी पार रास्त देखा गई थकिम। लेट्स गो। एकदम लास्ट जगह पाल इपिने पूरा पहाड़, एकदम रास्ता बहुत खतरनाक, गाड़ी जो लेके जाए तो लेके गई थकिम। इतना इनके आगल गई आसो चाय थक। आम इतना नदी पार हो गई आसो, जैसे गाड़ी बिल्कुल रखा थलो, इतना ऊपर पहाड़ जाम जुमान लेके उठ पारि। बरखुण दिले भबा ना बरखुण दी बोली, किंतु आमार लगत छटा तो आसिल, तो नो प्रब्लेम, गई थकिम ऊपर जिमान पारि। चाय थक एकदम फुल एडभेन्चार आसन जाओ खुजर लेके जाब पारि। बहुत डेन्जार रास्ता, एकदम खतरनाक। आम पहाड़ ऊपर गई आसो पूरा, एखन भूटान पहाड़, भूटान माने आमार अखोमर बॉर्डर, एखन पार होले भूटान पाएगे कि आछे सब। एबार आमि एकदम ऊपर ले जाम, ओ एकदम डेंजर, देखुन एकदम जंगलर माजत। आमी इतना एकदम पूरा पहाड़ ऊपर आसो, इपिने पार हम पा भूटान, ये गुहा आसे देखा दी, एकदम पूरा जा पारि इपिने गुहत। आम इपिने ना जाओ, आम आगर पिने जाम। आगर पिने जिमान पारि ऊपर गई थी, एकदम धमाका ब्लॉग ऊपर लेके जाम। आम चाय थक, अपना लाइक करो, कमेंट करो। ये जगह तो हम माना आसे रेस्ट्रिक्शन एरिया, किंतु आम भिडिओ बनबे आसो। अपना चाक, लाइक करक, कमेंट करक, केने पाले जानाबो। ओ हेपिने रास्ता बंध आसे, जाओ कलैके जाब पारि। आमार लगत आजि सब जोगार आसे, छुरी कटारी सब लै आहिछो। पहाड़ हितु पारे आमार एसएसबी केम्पबिलाक आसे, बॉर्डर एलका जीतु, सो इते आर्मी थके। इतना गुहा पाई जाम, गुहा मानी लटार गुहा, एकदम पहाड़ ऊपर एकदम भयानक रास्ता, इते सपो थकिब पारे। इतना बरखुण दिछे न, एकदम तले तले आहिछो, जो लेके जाब पारे एकदम तो लेके जाम। ओ माय गॉड, कि खतरनाक जगह, एकदम ओ माय गॉड।
আপোনালোকে কেমেৰাত কি দেখি আছে নাজানো কিন্তু আমি বহুত একদম ভয়ানক বস্তু দেখি আছো সব এইবিলাক শিলৰ পাহাৰ একদম ওপৰ চাওক কিমান দ আমি একদম ডাইৰেক্ট চিঞৰকৈ উঠি আহিছোঁ আমি আহি আহি একদম পুরো খাতারনাক জায়গা আহি পাইছো সেই উপর পিনে যাব পাৰি এইবিলা গোটাই একদম মাটি আর বালির পাহাড় এটা যেহেতু বরষুণ দিছে ন সেইবিলা একদম উপর পা খহি আহি পড়ে আপনাদের চাব পাৰে এইবিলা একদম মাটিবিলা ফাটি আছে একদম শিলশিল বাগরি আছে মানে উপর পৰা বহুত ডেঞ্জারেস এরিয়া ইয়াতে আমি সেই কারণে নাথাকো ভাবিছিল একদম উপরলৈকে যাম বলে তো আজি যেহেতু বরষুণ দিছে সেই মাটিবিলাকও খহি আছে তো তালৈকে যাব নোৱাৰি আমি এতিয়া একদম তললে নামি যাম তললে মানে যত অলমান টাইট হেৰি পাওঁ তালৈকে যাম চাই থাকক এই শিল শিলবিলাক জিত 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 এনেকৈ শিল শিলবিলাক নামি যায় বহুত একদম সাৱধানে ভয়ানক ৰাস্তা ইয়াৰ পৰা কেনেবাকৈ পিছলৈ গ'লে একদম এই তলত পৰিমগৈ বহুত সাৱধানে যাব লাগে স্বৰ্গ নহয় এয়া নৰক বুলি ক'ব পাৰি আকৌ কৈছোঁ ইয়াতে চবে আহিব নালাগে যিবিলাকৰ সাহস আছে সেইবিলাকে আহিলেই হ'ল বহুত ভয়ানক ৰাস্তা আমি বহুতখিনি নামি আহিলোঁ বৰষুণ দিলে ন নহ'লে একদম ওপৰলৈ গুচি গ'লোঁ হয় কিন্তু এতিয়া নোৱাৰি আমাৰ ভোক লাগিছে আমি বেগত খোৱা বস্তু লৈ আনিছিলোঁ এতিয়া আমি ইয়াতে বহি খাম খাই মেলি আকৌ তললৈ নামি যাম তাতে গা ধুম এটা পাহাড়ৰ পৰা নামি অহা নিজৰা আছে চাই থাকক একদম মজা জাগা একো নাই ইয়াতে আমি বহি লৈছোঁ খাম এতিয়া আৰু আপোনালোকে মোক জনাওকচোন আপোনালোকক নৰ্মেল ভ্লগ লাগে নে এডভেঞ্চাৰ ভ্লগ লাগে যি ভ্লগ লাগে আমাক কমেণ্ট কৰি জনাই দিব আমি তেনেকুৱা ভিডিঅ' বনাম নে কি কয় জিত হয় হয় এডভেঞ্চাৰ লাগিলে আমি এনেকৈ ইয়াতকৈ আৰু খাটানাক খাটানাক জেগাত গুচি যাম একদম চাই থাকক ৰাইজে যেনেকুৱা বিচাৰে আমিও তেনেকুৱা দি আনিছোঁ তেনেকুৱাই বনাই দিওঁ আমাৰ খোৱা বস্তু আছে দেখাত এনেকৈ বহিছোঁ কিন্তু একদম খাটানাক ভাগৰ লাগিছে এতিয়া আমাৰ লগত এইবিলাক কিবা কিবি ঘৰৰ পৰা লৈ আনিছিলোঁ এতিয়া খাই লওঁ ৰুটি মাংস আছে খাই মেলি আমাৰ বস্তুখিনি এবাৰ দেখাই দিম এইটো হ'ল গৰম পানী এইটো হ'ল ঠাণ্ডা পানী এয়া আমি লৈ আনিছোঁ পৰঠা ৰুটি এইকাৰণে লৈ অনা নাই পাহৰ উঠি যেতিয়া ভাগৰ লাগে ন একদম কামুৰি থাকিবলৈ এলাহ লাগে ইয়াত আছে মাংস তাৰপিছত আৰু আছে চাই থাকক খাটাৰনাক খাটাৰনাক বস্তু আছে চব লৈ আনিছোঁ আমি এইবিলাক নেমু কিন্তু চবতকৈ ডাঙৰ কথাটো হ'ল আমি মাংস লৈ আনোতে এইবিলাক গোটাই ইয়াতে লাগি গ'ল মোৰ টুপি লেতেৰা হৈ গ'ল আমাৰ পাৱাৰ বেংক আছিলে আজি পাৱাৰ বেংকেও মাংস খাই দিলে তাৰপিছত আৰু নেমু টেঙা আছে নিলোঁ আমি এতিয়া এইবিলাক খাই দিম থৰিটো আচল মালটো হ'ল এইটো একদম মাংস ঘৰত বনাই আনিছোঁ একদম মায়ে বনাই দিছে মাৰ বস্তু এনেও টেষ্টি এতিয়া আমাৰ একদম খোৱা লোৱা হৈ গ'ল এতিয়া বহুত ভাগৰ লাগিছে যিহেতু অলপ টাইম বহি আকৌ তললৈ নামি যাম খাই বৈ বহি আছোঁ তাৰপিছত আপোনালোকে যদি এনেকুৱা জেগাবিলাকত ফুৰিব আহে কেতিয়াবা বিয়েৰ চিয়েৰ যদি খাই এইবিলাক জেগাত বটলবিলাক ভাঙি থৈ নাযাব মানে কেতিয়াবা যিহেতু আহে ন সিহঁতে বেলেগ মানুহবিলাক আহিলে বহুত মানে অসুবিধা হয় তো পাৰলৈকে নাখাবই আৰু খোৱাটো নিজৰ কথা খালে মানে লেতেৰা কৰা জেগাবিলাক মানে নিজে চাফা কৰি থৈ যোৱাটো নিজৰ কৰ্তব্য আৰু প্ৰকৃতি আমাৰ কাৰণে ভগৱান আমি প্ৰকৃতিৰ কাৰণে জীয়াই আছোঁ তো সেইটোৱে
ভাগৰ একদম সাংঘাতিক লাগিছে, একদম এই ওপৰত পাইছিলোঁগৈ। আৰু বৰষুণ দিলে নহয়তো জেগাবিলাক বহুত পিছল হৈ গ'ল, নহ'লে সাৰ ওপৰলৈ গ'লোঁ হয়। আৰু এইখিনি জেগাত যদি আহিব খোজে, এইখিনি জেগাখিনিৰ নাম হ'ল ডাউজেং। পাহাৰত আহিব মানে পাহাৰখিনি ডাউজেং নহয়, ইয়াৰ তলত এটা পিকনিক স্পট আছে, সেই পিকনিক স্পটটোৰ নামহে ডাউজেং। আমি মানে ওপৰলৈ উঠি আহিলোঁ কাৰণ আমি এডভেঞ্চাৰ ব্লগ বনাই ভাল পাওঁ, তো আপোনালোককো দেখালোঁ। তো আপোনালোকে এতিয়া আহিলে আহিব পাৰে, কিন্তু জেগাটো অলপমান বহুত ৰিস্কি হয়, আৰু যিহেতু মানে বৰ্ডাৰ এলেকা হয় ন, তো সেইপিনে বহুত মানে আৰ্মিবিলাক থাকে, তো ভালকৈ আহিব, তাতে কিবা ক'লে কৈ মেলি আহিব, তো তেতিয়া কোনো ধৰণৰ প্ৰব্লেম নাই। আৰু কি আৰু, সেইবিলাক নিজৰ ৰিস্ক, নিজে ভালকৈ আহিলে হ'ল, তাত কোনো একো নাই। আৰু চাই থাকক, আমি এতিয়া একদম তললৈ নামি যাম, তো তাতে গৈ গা ধুম, বহুত গৰম লাগিল। আমি কাপোৰো লৈ আনিছোঁ, গা পা ধুই মেলি জিৰাই ভাগৰ কমিলে একদম ঘৰলৈ গুচি যাম। ব'লক একদম চাই থাকক, আহা নাই মোৰ মতে। আমি একদম তলত আহি পালোঁ, এইবিলাক পিকনিক এৰিয়া হয়, ইয়াতে মানুহবিলাকে খাই আছে এনেকৈ। আৰু এতিয়া আমি তললৈ যাম এইপিনে, আৰু গৈ আছোঁ, চাই থাকক আপোনালোকে। হেল্ল' ফ্ৰেণ্ড, মই বিভুক লগ পালোঁ, এয়া বন্ধু, এই আমি একেলগে পঢ়া, তো ইয়াৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আপোনালোকে, বাকী ঠিক আছে। আমি আহি আহি এতিয়া অলপ একদম গ্ৰাছলেণ্ডৰ দৰে জেগা আহি পালোঁ, ইয়াত একদম ধুনীয়া ঘাঁহ আছে। আমি একদম ধুনীয়া জেগাত আহি পালোঁ, এতিয়া আমি ইয়াতে গা ধুম, একদম নদীত নামি নামি ইচ্ছা মত, বহুত গৰম লাগিছে, ভাগৰ লাগিছে, গা ধুম, একদম মজা জেগা। আমি এতিয়া ইয়াতে গা ধুম, একদম চাই থাকক, মজা ঠাণ্ডা পানী, গৰমত যদি গা ধুব আহে ন, এনেকুৱা নদীত গা ধুব আহিব, একদম পাহাৰৰ পৰা বৈ আহে নিজৰা পূৰা ঠাণ্ডা পানী। এতিয়া গা ধুই ইয়াৰ ফিলিংছটো লৈ লওঁ, চাই থাকক। আমাৰ এতিয়া গা ধোৱা হৈ গ'ল, আমি বহিলোঁ, জিৰালোঁ, আমাৰ ভাগৰ চাগৰ নাইকিয়া হৈ গ'ল। এতিয়া আমি লাহে ধীৰে ঘৰলৈ যাম, আমি আকৌ ঘৰত যাতে যি যি ধুনীয়া জেগা দেখা পাওঁ দেখাই গৈ থাকিম, একদম চাই থাকক।
আমাৰ এটা ঘুরা হৈ গল, আমি এটা ঘৰলৈকে যাও। বহুত ভাগৰ লাগিল, নদী পাৰ হলো। এতিয়া বাই বাই, টাটা, একদম নেক্সট ভিডিওত লগ পাম, বাই বাই। আমি এটা যাবলৈ ওলালো, যাওঁ জেং।